Good evening, dear friends. How are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ঘৰত নিজে নিজে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আপুনি যিমান বেছি প্ৰেক্টিছ কৰিব সিমান বেছি শিকিব। The more you practice, the more you learn. আৰু এটা কথা, যদি আপুনি এইটো চেনেলত নতুন আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। তেনেহ'লে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Let's start the video. This mobile is too much expensive. এই মোবাইলটো বহুত বেছি দামী। This mobile is too much expensive. এই মোবাইলটো বহুত বেছি দামী। I have been waiting since morning. মই ৰাতিপুৱাৰ পৰা অপেক্ষা কৰি আছোঁ। I have been waiting since morning. মই ৰাতিপুৱাৰ পৰা অপেক্ষা কৰি আছোঁ। I have been learning English since last year. মই যোৱা বছৰৰ পৰা ইংৰাজী শিকি আছোঁ। I have been learning English since last year. I can't go now. মই এতিয়া যাব নোৱাৰোঁ। I can't go now. মই এতিয়া যাব নোৱাৰোঁ। I will tell you later. মই তোমাক পিছত কম। I will tell you later. মই তোমাক পিছত কম। It is very tasty. এইটো বৰ সোৱাদ। It is very tasty. এইটো বৰ সোৱাদ। You should have went. তোমাৰ যোৱা উচিত আছিল। You should have went. তোমাৰ যোৱা উচিত আছিল। You should have done this work. তুমি এই কামটো কৰা উচিত আছিল। You should have done this work. তুমি এই কামটো কৰা উচিত আছিল। May I come in? মই ভিতৰলৈ আহিব পাৰোঁনে? May I come in? মই ভিতৰত আহিব পাৰোঁনে? You may go now. আপুনি এতিয়া যাব পাৰে। You may go now. আপুনি এতিয়া যাব পাৰে। When will you go? তুমি কেতিয়া যাবা? When will you go? তুমি কেতিয়া যাবা? It's up to you. এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। It's up to you. এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। Please clean it. অনুগ্ৰহ কৰি এইটো চাফা কৰা। Please clean it. অনুগ্ৰহ কৰি এইটো চাফা কৰা। Where did you go? তুমি ক'ত গৈছিলা? Where did you go? তুমি ক'ত গৈছিলা? I don't have time to talk with you. তোমাৰ লগত কথা ক'বলৈ মোৰ সময় নাই। I don't have time to talk with you. I told him yesterday. মই তেওঁক যোৱাকালি কৈছোঁ। I told him yesterday. মই তেওঁক যোৱাকালি কৈছোঁ। I have seen her on my eyes. মই তাইক নিজ চকুৰে দেখিছোঁ। I have seen her on my eyes. মই তাইক নিজ চকুৰে দেখিছোঁ। He is intelligent than me. তেওঁ মোতকৈ বুদ্ধিমান।
He is intelligent than me. তেওঁ মোতকৈ বুদ্ধিমান। Is he at home? তেওঁ ঘৰত আছেনে? Is he at home? তেওঁ ঘৰত আছেনে? When they will go? সিহঁতে কেতিয়া যাব? When they will go? সিহঁতে কেতিয়া যাব?